অন্ধবিশ্বাসৰ বাবে মৃত্যুক সাবটিলে কেৰেলাৰ তিনি পৰ্যটকে। পুনৰ জনমৰ অন্ধবিশ্বাসৰ বাবে চূড়ান্ত সিদ্ধান্ত ললে কেৰেলাৰ তিনি পৰ্যটকে। অৰুণাচলৰ জিৰোৰ হোটেলত কেৰেলাৰ তিনি পৰ্যটকৰ ৰহস্যজনক মৃত্যুৰ আঁৰৰ কাৰণ ফাটিল। অৰুণাচলৰ জিৰোৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে হোটেলৰ কোঠাত থকা আত্মহত্যাৰ টোকা। আমাৰ কোনো ঋণ নাই, আমাৰ কোনো সমস্যা নাই, আমি সেই ঠাইলৈ যাব লাগিব য'ত আমি থাকিব লাগিব। আমি সুখেৰে বাস কৰিছিলো আৰু এতিয়া গৈ আছো। এনেকুৱা এক অদ্ভুত টোকা লিখি মৃত্যুৰ কোলাত ঢলি পৰিল কেৰেলাৰ পৰা আহি অৰুণাচলৰ হোটেলত আশ্ৰয় লোৱা তিনিগৰাকী লোকে। যোৱা 28 মাৰ্চত কেৰেলাৰ পৰা অৰুণাচললৈ আহিছিল নবীন থমাছ, তেওঁৰ পত্নী দেৱী বি আৰু বান্ধৱী আৰ্যবি নায়াৰ। আৰু মঙলবাৰে হোটেলৰ কোঠাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল তিনিওৰে মৃতদেহ। আনফালে অৰুণাচললৈ আহি ঘূৰি নোযোৱাত দেৱীৰ পিতৃ বালান মাধৱনে কেৰেলাৰ তিৰুৱন্তপুৰমৰ থানাত এজাহাৰ দাখিল কৰিছিল জীয়ৰী নিৰুদ্দেশ সম্পৰ্কত। আৰু তাৰ পিছতে তিনিওৰে মৃত্যুৰ খবৰে আচৰিত কৰি তুলিছে পৰিয়ালৰ লোকক। পেছাত নবীন আৰু পত্নী দেৱী দুয়ো আয়ুৰ্বেদিক চিকিৎসক। দেৱীয়ে জাৰ্মান ভাষা ভাল পাইছিল আৰু এখন ব্যক্তিগত বিদ্যালয়ত জাৰ্মান ভাষা শিকাইছিল আৰু তাতে বন্ধুত্ব গঢ়ি উঠিছিল আৰ্যবি নায়াৰৰ সৈতে। নবীন আৰু দেৱী সাংসাৰিক জীৱনত সুখী আছিল, তেওঁলোকৰ নাছিল কোনো পাৰিবাৰিক কণ্ড। কিন্তু কলা যাদু, অন্ধবিশ্বাসৰ গ্ৰাসত পৰি চৰম সিদ্ধান্ত লোৱা ঘটনাই অৰুণাচলৰ লগতে কেৰালাতো সৃষ্টি কৰিছে চাঞ্চল্যৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। অন্ধবিশ্বাসৰ বাবে মৃত্যুক সাবটিলে কেৰেলাৰ তিনি পৰ্যটকে। পুনৰ জনমৰ অন্ধবিশ্বাসৰ বাবে চূড়ান্ত সিদ্ধান্ত ললে কেৰেলাৰ তিনি পৰ্যটকে। অৰুণাচলৰ জিৰোৰ হোটেলত কেৰেলাৰ তিনি পৰ্যটকৰ ৰহস্যজনক মৃত্যুৰ আঁৰৰ কাৰণ ফাটিল। অৰুণাচলৰ জিৰোৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে হোটেলৰ কোঠাত থকা আত্মহত্যাৰ টোকা। আমাৰ কোনো ঋণ নাই, আমাৰ কোনো সমস্যা নাই, আমি সেই ঠাইলৈ যাব লাগিব য'ত আমি থাকিব লাগিব। আমি সুখেৰে বাস কৰিছিলো আৰু এতিয়া গৈ আছো। এনেকুৱা এক অদ্ভুত টোকা লিখি মৃত্যুৰ কোলাত ঢলি পৰিল কেৰেলাৰ পৰা আহি অৰুণাচলৰ হোটেলত আশ্ৰয় লোৱা তিনিগৰাকী লোকে। যোৱা 28 মাৰ্চত কেৰেলাৰ পৰা অৰুণাচললৈ আহিছিল নবীন থমাছ, তেওঁৰ পত্নী দেৱী বি আৰু বান্ধৱী আৰ্যবি নায়াৰ। আৰু মঙলবাৰে হোটেলৰ কোঠাত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হৈছিল তিনিওৰে মৃতদেহ। আনফালে অৰুণাচললৈ আহি ঘূৰি নোযোৱাত দেৱীৰ পিতৃ বালান মাধৱনে কেৰেলাৰ তিৰুৱন্তপুৰমৰ থানাত এজাহাৰ দাখিল কৰিছিল জীয়ৰী নিৰুদ্দেশ সম্পৰ্কত। আৰু তাৰ পিছতে তিনিওৰে মৃত্যুৰ খবৰে আচৰিত কৰি তুলিছে পৰিয়ালৰ লোকক। পেছাত নবীন আৰু পত্নী দেৱী দুয়ো আয়ুৰ্বেদিক চিকিৎসক। দেৱীয়ে জাৰ্মান ভাষা ভাল পাইছিল আৰু এখন ব্যক্তিগত বিদ্যালয়ত জাৰ্মান ভাষা শিকাইছিল আৰু তাতে বন্ধুত্ব গঢ়ি উঠিছিল আৰ্যবি নায়াৰৰ সৈতে। নবীন আৰু দেৱী সাংসাৰিক জীৱনত সুখী আছিল, তেওঁলোকৰ নাছিল কোনো পাৰিবাৰিক কণ্ড। কিন্তু কলা যাদু, অন্ধবিশ্বাসৰ গ্ৰাসত পৰি চৰম সিদ্ধান্ত লোৱা ঘটনাই অৰুণাচলৰ লগতে কেৰালাতো সৃষ্টি কৰিছে চাঞ্চল্যৰ। News Desk Report, News18, Off.